মানে মানে কি আৰু আমাৰ যে ভালে আছে, মোৰো খবৰ ভাল। আৰু আজি ব্লগটো মানে ব্লগ যে কোনো ব্লগ চক নহয়, যে কোনো কমেডি কণ্টেণ্ট নহয়, আজি কেৱল ভূত ৰেচিং কাই মানে গাইছ বহুত মানে গাইছ আজি তাহাঁতে গ'ল গাইছ। আজি কোনো ব্লগ কণ্টেণ্ট নহয়, কিবা আজি মানে গাইছ আমাৰ ইউটিউব চেনেল তুমি কিয় ইমান কমেডি ভিডিঅ' বনাব না, বা কিয় আমি মানে চাবস্ক্রাইব বাঢ়া না, কি কৰ না, কি কথা সকলোবোৰ দিবা, সকলো চেষ্টা কৰিম চাই পুৰিটো ইমি যাব ইমান পুৰিটো ওটা কাম বহিলো কথা থৈ। তো মানে গাইছ ডিজি গাইছ অলপমান ডিজি হৈছে শুনলো বুঢ়া কথা নি। তোমাৰ গাইছ আমাৰ যিটো ইউটিউব চেনেল সেইজন গাইছ বহুত দিন মানে গাইছ যদি আপোনালোকে বহুত ভিডিঅ' নিদিয়ে বা বহুত যদি কমেডি কণ্টেণ্ট দিলে আপোনাৰ কি ব্লগ দিলে ব্লগ বহুত খোৱা চাফা গাইছে একদম গাইছ। আমাৰ গাইছে আছে মোবাইলটো উলিয়ালো নাকাব আৰু হে বুঢ়া বুঢ়া গাইছ ব্লগটো খোৱা কথা গাইছ। আমি আমি গাইছোঁ গাইছ কমেডি ভিডিঅ' বনাওঁতে গাইছ কিমান কষ্ট গাইছ গাইছ এটা দিন গাইছ লাগিছে কণ্টিনিউ লাগিছে একদম গাইছ কথা কথা তাৰমানে গাইছ সিনো কষ্ট হয় মাৰাত্মক কষ্ট আৰু সিখিনি গাইছ কষ্ট গাইছ। আমি গাইছ আগতে গাইছ বহুত কৰিছিলোঁ, আজিকালি গাইছ আমাৰ আৰু টাইম নহয় মানে আগতে লকডাউন আছিল বা বহুত কিবা বিষয় নাপাইছিলোঁ এইবাৰ কৰিছিলোঁ। আজিকালি গাইছ মোবাইল নিদিওঁ লৈ আজি মা মা মোবাইল নিদিয়ে কিবা কৰিছিলোঁ মা কাপোৰ দিছিল গাইছ মানে গাইছ মোবাইল নিদিয়ে কিবা নাই কাবা কিবা যদি গাইছ মাতি দিয়া কোনোবা আকৌ কোনো ভাবা গৈছে কিবা কৰিছে ফোন কৰিছে ভাতে খাই আছো ৰৈ দিয়ে ভাতৰ কব হয় ভাত চুটি খোৱা নি গম পাই তাৰপৰা কৈছে বিজেন তই চাই সেইকাৰণে আহি আহি এনেকৈ ধুই থাকে অলপমান টাইম তাৰপৰা আমি কৈছে কেতিয়াবা কেতিয়াবা সম্ভৱ হয় কিন্তু কৈছে মোবাইলটো নহয় তই কৈছে কেতিয়াবা কেতিয়া হান্দে নাহে তাই কৈছে মোবাইলটো সম্ভৱ থাকে সেইখিনি কথা। আৰু গাইছ ছাবস্ক্ৰাইব কেনে নাই কৈ কওঁ যদি গাইছ আমি গাইছ যদি মিক্সাৰ চেনেল বনাওঁ সেইখিনিয়ে মানে দেখিছেনে কিবা এটা কৈ আছোঁ মই দেখিছেনে মানে গাইছ কিবা এটা কৈ আছোঁ কিন্তু পাই যায় চবতে মানে গাইছ বিফল বিফল কেৱল বিফল শব্দটো ছাবস্ক্ৰাইব কেনে কৈছোঁ ন মই ছাবস্ক্ৰাইব বনাই গাইছ ভিডিঅ' গাইছ নেদিলি ছাবস্ক্ৰাইব কোনোদিন নাই আৰু গাইছ মিক্সাৰ চেনেল আমাৰ কেতিয়াবা ব্লগ লগ কেতিয়াবা আগে ব্লগটো গাইছ বহুত খৰচ গাইছ পটকৈ গাইছ বনালোঁ এডিট কৰি পটকৈ দিলোঁ একেবাৰে আৰু ওলাই আমি গাইছ আজি আজি স্কুল ক'লোঁ বনাই যে কালিতো ভিডিঅ' বনাব লাগিব যে একে লওক বহুত ভিডিঅ' বনাই বছ গাইছ কালি বা কি হ'ব কালি কি হ'ব গাইছ কালিতো কালি কালি হ'ব আজিতো আজি ক'লোঁ কালি গাইছ ভিডিঅ'টো মই দিব খুজিছোঁ আৰু গাইছ পদিনা আমাৰ গাইছ ৰিচাৰ্জ খাই গ'ম প্ৰথম গাইছ ভাল আহিলে গাইছ আৰু বা গাইছ খালী মোবাইল চোবাইল লেনি নেদে কি বস্তু কালি লৈ গাইছ আজি ভিডিঅ' গাইছ এইটো ভিডিঅ' গাইছ আজি দিব পাৰিব কালিতো কালি হ'ব যি হ'ব তাৰপিছত আপোনালোকে গাইছ গাইছ যদি ব্লগ কৰি দিব গাইছ আপোনালোকে চাব প্লিজ আপোনালোকে নাচায় ব্লগ চাওক গাইছে এই ঠাই হৈ গৈছে এইটো গাইছ মই গৈছে কেতিয়াও নাচাওঁ এই ব্লগ চাওক কমেডি যদি গাইছ বহুত কষ্ট হয় গাইছ কালি গাইছ বহুত সম্ভাৱনা আছে বনাবাৰ কিন্তু যদি সকলো গৈছে কিবা বাৰু কোন দে কিবা দে কিবা দে তো কেঞ্চেল হৈ গৈছে আমাৰ গাইছ বহুতখিনি বিফল হৈ থাকে সেনেকৈ আছে আমি দিব পৰা নাই সেইখিনি হৈছে মেইন প্ৰব্লেম আৰু গাইছ বহুতখিনি প্ৰব্লেম আছে কিন্তু কলি গাইছ এইটো গাইছ কিন্তু বহুত ডাঙৰ হৈছে দীঘল হৈছে বাৰু তবে গাইছ ক'বাৰ চেষ্টা কৰিম হ'ব দে পিছত কৈছিলোঁ কেনি মানে আছে নাই অকণমান খুলিলেইতো কি বস্তু কি কে ভিডিঅ' দিব পৰা নাই যদি গাইছ আপোনালোকে যদি এইখিনি গাইছে যদি শুনিও গাইছে যদি কাৰোবাৰ কিবা গ'লে কমেণ্ট কাৰোবাৰ কিবা হোৱাটছএপ দি থাকে গাইছ অলপ মাছ বহুত টেনশ্যন গাইছে বহুত টেনশ্যন টেনশ্যননো কি আৰু ইমান টেনশ্যন আমাৰ তাৰপিছত কণ্টেণ্ট গাইছোঁ কৈছে গাইছ কণ্টেণ্ট বেছি এইটো গাইছ কণ্টেণ্ট বেছি টেনশ্যন কি কণ্টেণ্ট কি কণ্টেণ্ট পাইছে কালি এইটো গাইছে ভিডিঅ' যদি পাওঁ দিমি যদি নেদাওঁ গাইছ এইটো বুজাব কৰিম কি কি চাই থাকিবি এই ভিডিঅ'লে গাইছ কি কৈছোঁ কমেডি ভিডিঅ' দিব কাৰণে গাইছ আমি লাইফ ষ্টাইলৰ ভিডিঅ' লাইফ ষ্টাইল চেনেল মোৰ লাইককে এইটো ভিডিঅ' দিয়াৰ পিছত মানে এইটো ভিডিঅ' দিয়া পিছত বা কমেডি ভিডিঅ' দিয়াৰ পিছত ভিডিঅ' কৰাৰ পিছত দিম লাইফ ভিডিঅ' লাইফ ষ্টাইল হাতখন দেখিছে ৰ হ'ব দে যি হ'লেও কালি চাওঁ কি হ'ব গাইছে গাইছ মানে গাইছ প্ৰব্লেমখিনি নকৰালি গাইছ মই শান্তি নাপাওঁ কৈ দিলোঁ তেজ তহঁত বিচোন কি হ'ব গাইছ
Allez, vas-y, le remets les ailes, puis je prends ma noire. Allez, j'aime le voir. Ah, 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 ah,